নমস্কাৰ, ইটছ ধ্ৰুৱ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আমি কালিৰ পৰা গণিতৰ বিভিন্ন বিষয় সম্পৰ্কে আলোচনা কৰি আহিছোঁ। কালি আমি পঢ়িছিলোঁ ফেচ ভেলু আৰু প্লেচ ভেলুৰ বিষয়ে। আজি আমি পঢ়িম আৰু এটা গুৰুত্বপূৰ্ণ বিষয়, সেইটো হ'ল লসাগু আৰু গসাগু। আপোনালোকে সকলোৱে নিশ্চয় জানে যে লসাগু আৰু গসাগু টপিক দুটা প্ৰতিযোগিতামূলক পৰীক্ষাৰ অতি জনপ্ৰিয় এটা বিষয়। সকলো পৰীক্ষাতে ইয়াৰ আপুনি কিবা নহয় কিবা প্ৰশ্ন পাবই। গতিকে পলম নকৰি আমি আগবাঢ়ো আজি পাঠলৈ। লসাগু, লসাগু ইংৰাজীত কয় এলচিএম, লিষ্ট কমন মাল্টিপল। ই হ'ল দুটা বা ততোধিক সংখ্যাই হৰণ যোৱা আটাইতকৈ সৰু সংখ্যাটো। এইটো একেবাৰে মই বুজি পোৱাকৈ লিখিছোঁ। উদাহৰণস্বৰূপে দুই আৰু তিনিয়ে হৰণ যোৱা আটাইতকৈ সৰু সংখ্যাটো কি? ছয়। যদিও দুই আৰু তিনিয়ে বহুত সংখ্যাক হৰণ যায়, ছয়ক যায়, বাৰক যায়, চৌবিছক যায়, ওঠৰক যায়, কিন্তু আটাইতকৈ সৰু সংখ্যা কোনটো? আটাইতকৈ সৰু সংখ্যাটো হ'ল ছয়। সেয়ে দুই আৰু তিনি লসাগু হ'ব ছয়। ঠিক একেদৰে দুই তিনি আৰু চাৰি, দুই তিনি আৰু চাৰিয়ে হৰণ যোৱা আটাইতকৈ সৰু সংখ্যাটো হ'ল বাৰ, তিনিওটাই হৰণ যোৱা, গতিকে সিহঁতৰ লসাগু হ'ব বাৰ। ঠিক একেদৰে বিশ আৰু ত্ৰিছ, বিশ আৰু ত্ৰিছে হৰণ যোৱা আটাইতকৈ সৰু সংখ্যাটো হ'ল ষাঠি, গতিকে বিশ আৰু ত্ৰিছৰ লসাগু হ'ব ষাঠি। তাৰ পৰা কিছুমান পদ্ধতি আছে, আমি অলপ পিছত আলোচনা কৰি আহিছোঁ। প্ৰথমতে সংজ্ঞাখিনি চাই লওঁ। তাৰ পিছত আহিলে গসাগু। গসাগুটো কয় গ্ৰেটেষ্ট কমন ডিভিজন। ই হ'ল দুটা বা ততোধিক সংখ্যাক হৰণ যোৱা আটাইতকৈ ডাঙৰ সংখ্যাটো। তাক চমুকৈ জি চি ডি বুলি পঢ়ে বা অসমীয়াত গসাগু বুলি কোৱা হয়। উদাহৰণস্বৰূপে দুই আৰু তিনিয়ে হৰণ যোৱা আটাইতকৈ দুই আৰু তিনিক হৰণ যোৱা আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ল, একমাত্ৰ সংখ্যাটো হ'ল এক, গতিকে ইহঁতৰ গসাগু হ'ব এক। ঠিক একেদৰে দুই আৰু চাৰিক হৰণ যোৱা সংখ্যাখিনি হ'ল এক আৰু দুই, আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ল দুই, গতিকে গসাগু হ'ব দুই। বিশ আৰু ত্ৰিছক হৰণ যোৱা আটাইতকৈ সৰু আটাইখিনি সংখ্যা হ'ল দুই, এক, তিনি, পাঁচ, দহ, ডাঙৰ সংখ্যাটো হ'ল দহ, গতিকে বিশ আৰু ত্ৰিছৰ গসাগু হ'ব দহ। এতিয়া আমি আহোঁ কিছুমান প্ৰশ্ন আলোচনা কৰিবলৈ। প্ৰথমতে প্ৰশ্ন এটা লওঁ, লসাগু উলিওৱা। দহ, বিশ আৰু পঁচিছৰ লসাগু কিমান? গতিকে এইটো আমি মুখত কৰিব নোৱাৰিম, ইয়াৰ বাবে আমাক এটা পদ্ধতি অৱলম্বন কৰিব লাগিব। সেইটো এটা জনপ্ৰিয় পদ্ধতি আছে, সেইটো হৈছে চুটি নিয়মেৰে হৰণ কৰা পদ্ধতি। আপোনালোকে সকলোৱে নিশ্চয় এটা সময়ত পঢ়িছে। গতিকে বিশ ত্ৰিছ, প্ৰথমতে আমি দহ বিশ আৰু পঁচিছক চুটি নিয়মে হৰণ কৰিম। গতিকে ইহঁতক পাঁচেৰে হৰণ যায়, পাঁচ এটা মৌলিক সংখ্যা, পাঁচেৰে হৰণ যায়। আমি মৌলিক সংখ্যাই হৰণ কৰিবলৈ চাম। গতিকে কি কি পালোঁ? দুই, চাৰি আৰু পাঁচ। নেক্সট আমি হৰণ কৰিম দুইৰে, দুইৰে কিমানবাৰ যাব? এক, দুই আৰু পাঁচ। এতিয়া লসাগু উলিয়াবলৈ হ'লে আমি ভাগফল আৰু ভাজক আটাইখিনি পূৰণ কৰিব লাগিব। গতিকে পাঁচ পূৰণ দুই পূৰণ এক পূৰণ দুই পূৰণ পাঁচ সমান এশ। আমি কি পালোঁগৈ? আমি পালোঁ দহ বিশ আৰু পঁচিছৰ লসাগু সমান এশ, গতিকে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ডি, হাণ্ড্ৰেড। পিছত প্ৰশ্ন আমি উলিয়াওঁ গসাগুৰ বিষয়ে। বাৰ, ওঠৰ আৰু ছয়ত্ৰিছৰ গসাগু কিমান? গতিকে গসাগু উলিয়াবলৈ হ'লে আমি বাৰ, ওঠৰ আৰু ছয়ত্ৰিছ তিনিওটাকে আমি মৌলিক উৎপাদকীকৰণ কৰিব লাগিব। মৌলিক উৎপাদকীকৰণ হ'ল কোনো এটা সংখ্যাক মৌলিক উৎপাদকৰ পূৰণফলৰ ৰূপত প্ৰকাশ কৰা। বাৰটো আমি কেনেকৈ লিখিব পাৰোঁ? দুই পূৰণ ছয় সমান বাৰ, কিন্তু ছয়টো জানো মৌলিক হয়, ছয়টো মৌলিক নহয়, গতিকে আমি ছয়টো আকৌ ভাঙিব লাগিব, দুই পূৰণ দুই পূৰণ তিনি। এতিয়া আটাইকেইটা সংখ্যাই মৌলিক, আমি ইমানতে বাৰৰ মৌলিক উৎপাদকীকৰণ শেষ কৰিব পাৰোঁ। তাৰপিছত আহিলে ওঠৰ, ওঠৰক আমি লিখিব পাৰোঁ দুই পূৰণ ন, কিন্তু নটোতো মৌলিক নহয়, তিনি পূৰণ তিনি মানে ন সমান দুই পূৰণ তিনি পূৰণ তিনি, আৰু ভাঙিব আমি নোৱাৰোঁ মৌলিক সংখ্যা আটাইকেইটা। তাৰপিছত আহোঁ ছয়ত্ৰিছ, ছয়ত্ৰিছটো হ'ল দুই পূৰণ ওঠৰ, কিন্তু ওঠৰটো যৌগিক সংখ্যা, গতিকে ওঠৰটো কেনেকৈ লিখিব পাৰিম? দুই পূৰণ দুই পূৰণ ন, আকৌ নটো মৌলিক সংখ্যা নহয়, গতিকে আমি দুই পূৰণ দুই পূৰণ তিনি পূৰণ তিনি, ইমানেই হ'ল ছয়ত্ৰিছৰ মৌলিক উৎপাদকীকৰণ। এতিয়া গসাগু উলিয়াবলৈ হ'লে আমি আটাইকেইটাত থকা যিটো সাধাৰণ সংখ্যা, কমন যিটো ফেক্টৰ, সেইটো আমি বাছি উলিয়াব লাগিব। বাৰ, ওঠৰ আৰু ছয়ত্ৰিছত থকা সাধাৰণ উৎপাদককেইটা হ'ল, প্ৰথমতে আছে দুই,
প্ৰথম দুইটো তিনিওটাতে আছে, তাৰ পিছৰ দুইটো 12তে 34টা আছে কিন্তু 18ত নাইকিয়া, গতিকে আমি সেইটো দুই ল'ব নোৱাৰোঁ। তাৰপিছত আছে তিনি, তিনিটো 12ত আছে, 34ত আছে আৰু 18টো আছে, গতিকে আমি দুটা সংখ্যাই পালোঁ তাৰ পিছৰ তিনিটো 12ত নাইকিয়া, 34 আৰু 18ত আছে, গতিকে গ সা গু হ'ব 2 + 3 = 6। উত্তৰটো হৈছে অপশ্যন চি, 6। ইয়াৰ পিছৰ প্ৰশ্নলৈ আহোঁ। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে 12, 24 আৰু 32ৰে হৰণ যোৱা আটাইতকৈ সৰু সংখ্যাটো কি? আপোনালোকে যদি ভালদৰে চাই প্ৰশ্নটো, এইটো হৈছে লসাগুৰ সংজ্ঞা, যদিও আমাক ডাইৰেক্ট দিয়া নাই লসাগু উলিয়াব লাগে বুলি, কিন্তু প্ৰশ্নটো চাই আমি গম পাম যে এইটো লসাগু উলিওৱাৰ সমস্যা হয়, গতিকে লসাগু উলিওৱাটো আপোনালোকে আমি আলোচনা কৰি আহিছোঁ। আৰু এবাৰ চাওঁ, 12, 24 আৰু 32ক প্ৰথমতে 2ৰে হৰণ কৰিলোঁ, 2ৰে হৰণ কৰি কেইবাৰ পালোঁ, 6, 12 আৰু 16। নেক্সট আকৌ 2ৰে হৰণ যাব, আমি কিমান পালোঁ? 3, 6 আৰু 8। আকৌ 2ৰে হৰণ যাব, 2ৰে হৰণ গ'লে আমি কিমান পাম? 3কটো 2ৰে হৰণ নাযায়, 6ক 3বাৰ গ'ল, 8ক 4বাৰ গ'ল, 3 2টা আছে, যদিও মৌলিক সংখ্যা পাইছোঁ কিন্তু 3 2টা আছে কাৰণে আমি আকৌ এবাৰ হৰণ কৰিব লাগিব। আকৌ এবাৰ হৰণ কৰিলে আমি কি পাম? 1, 1, 4। তাৰপিছত 4টো যদি আমি 2ৰে হৰণ কৰোঁ তেতিয়া 2 থাকিব, কিন্তু আমি ডাইৰেক্ট 4 লিখিব পাৰোঁ কাৰণ একেটাই হয়, 2 + 2 = 4ই হয়, গতিকে কিমান হ'বগৈ লসাগু? আটাইখিনি ভাজকেৰে ভাজক পূৰণ কৰিলোঁ, 2 + 2 + 2 + 3 আৰু লাষ্টত যিটো থাকিলে ভাগফল 4, 4ৰে পূৰণ কৰিলোঁ, গতিকে উত্তৰটো হ'ব 192, 192। শুদ্ধটো হৈছে অপশ্যন ডি, 192। ইয়াৰ পিছত আমি আহোঁ যে 10, 12 আৰু 36ৰ লসাগু পূৰণ 2ৰ মানটো কিমান, গতিকে প্ৰথম কামটো আমি উলিয়াব লাগিব 10, 12 আৰু 36ৰ লসাগু, গতিকে আমি আগৰ নিচিনাকে আগবাঢ়োঁ, 10, 12, 36ক 2ৰে হৰণ কৰিলোঁ, পালোঁ 5, 6, 18, আকৌ 2ৰে হৰণ কৰিলোঁ, পালোঁ 5, 3, 9, আকৌ 3ৰে হৰণ কৰিলোঁ, পালোঁ 5, 3, 1, এতিয়া আৰু হৰণ কৰিব নোৱাৰি আৰু দুটা সংখ্যা একে দুটা সংখ্যাও নাই, গতিকে আমি ইমানতে হৰণ প্ৰক্ৰিয়া সামৰিছোঁ। লসাগু লিখিব পাৰোঁ, লসাগু কিমান হ'ব? 2 + 2 + 3 + 5 + 1 + 3 = 180, কিন্তু প্ৰশ্নটো সিমানতে সমাপ্ত হোৱা নাই, প্ৰশ্নটো কৈছে কি 12, 10 আৰু 36ৰ লসাগু পূৰণ 2ৰ মান, গতিকে আমি 2ৰে পূৰণ কৰি দিলোঁ, আনচাৰটো কিমান পাওঁ আমি? 360, গতিকে শুদ্ধটো হৈছে অপশ্যন চি, 360। ইয়াৰ পিছৰ সমস্যালৈ আগবাঢ়োঁ আমি, সেইটো কৈছে আমাক ভগ্নাংশৰ 3টা লসাগু উলিয়াবলৈ দিছে, 10/20, 12/15 আৰু 20/25ৰ লসাগু কিমান? ভগ্নাংশৰ লসাগু উলিওৱা এটা ফৰ্মুলা আছে, সেইটো হৈছে কি, ওপৰৰ লবৰ লসাগু, নিউমেৰেটৰ লসাগু আৰু ডিনোমিনেটৰ গ সাগু, যদি আমি হৰণ কৰোঁ তেতিয়া আমি ভগ্নাংশৰ লসাগু পাম, গতিকে প্ৰথম কাম হ'ব আমাৰ 10, 12 আৰু 20ৰ লসাগু উলিওৱা, তাৰ পিছৰ কামটো হ'ব 20, 15 আৰু 25ৰ গ সাগু উলিওৱা, তাৰপিছত দুইটা লসাগু যদি গ সাগু আমি হৰণ কৰি দিওঁ যিটো মান পাম সেই মানটোৱে হ'ব এই ভগ্নাংশটোৰ লসাগু। ইতিমধ্যে আমি লসাগুৰ প্ৰশ্ন বহুত কৰিলোঁ, গতিকে আমি ডাইৰেক্ট লিখিছোঁ যে 10, 12 আৰু 20ৰ লসাগু কিমান হ'ব? 60। আপোনালোকে কৰি চালেও এইটো আনচাৰে পাব। আৰু 20, 15 আৰু 25ৰ গ সাগু কিমান হ'ব? আপোনালোকে চাব যে আটাইকেইটা সংখ্যাক 5ৰে হৰণ যায় আৰু 5ৰ বাহিৰে আৰু ডাঙৰ সংখ্যা নাই, যিটো সংখ্যা 3টাকে হৰণ যায়, গতিকে গ সাগু কিমান হ'ব? গ সাগু হ'ব 5। এতিয়া আমি ফৰ্মুলাত বহাই দিম, ফৰ্মুলাটো কিমান আছিলে? লসাগু হৰণ গ সাগু, গতিকে 60 হৰণ 5 = 12, শুদ্ধটো হ'ব অপশ্যন এ, 12। আপোনালোক সকলোৱে বুজি পাইছে বুলি আশা কৰিছোঁ। নেক্সট আমি চাওঁ, টেন বাই টুৱেণ্টি, 12/15 আৰু 20/25ৰ গ সাগু কিমান? এইটো ফৰ্মুলাটো আগৰ ফৰ্মুলাৰ ওলোটা, গ সাগু উলিয়াবলৈ দিলে আমি কি কৰিম? গ সাগু হৰণ লসাগু কৰিম, গতিকে প্ৰথম কামটো আমাৰ হ'ব
দহ বাৰ আৰু বিছৰ গ সাগু উলিওৱা। তাৰপিছত আমি উলিয়াম 20, 15 আৰু 25ৰ ল সাগু। গতিকে 10, 12 আৰু 20ৰ গ সাগু, 10, 12 আৰু 20ৰ হৰণ যোৱা সংখ্যাখিনি কি কি? সংখ্যাটো আছে 1, 2, 3ৰে হৰণ নাযায়, 3ৰে 20ক হৰণ নাযায়। গতিকে আমি গম পাম যে 10, 12 আৰু 20ৰ গ সাগু হ'ব 2। আৰু 20, 15 আৰু 25ৰ ল সাগু যদি আমি চুটি হৰণ নিয়মেৰে কৰোঁ তেতিয়া পাম সিহঁতৰ ল সাগু হ'ব 300। গতিকে হৰণফলটো কিমান, গ সাগুটো ভগ্নাংশটো গ সাগু কিমান হ'ব? ভগ্নাংশটো গ সাগু হ'ব 2/300, দেট ইজ 1/150। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, 1/150। আশা কৰোঁ সকলোৱে বুজি পাইছে। আমি আমাৰ দিন আজিৰ পাঠ ইমানতে সামৰণি মাৰিছোঁ। কাইলৈ আমি এটা নতুন পাঠ লৈ আকৌ উপস্থিত হ'ম। ধন্যবাদ।